নাই নাই নাই, মনে মনে থাকিব আমাৰ মাইনাজনী। ৰুমাও, তই চিন্তা নকৰিবি, মই তোৰ কাৰণে গাখীৰৰ পেকেটৰ ব্যৱস্থা কৰি দিম। হে ভগৱান, আমাৰ লগত কিয় এনেকুৱা কৰিলা? এই কণমানিজনী মা দেউতাৰ পৰা কিয় নিথৰুৱা কৰিলা? আজি গাড়ী এখনো মচিবলৈ দিয়া নাই। গাড়ী মচিলে যি 10-20 টকা পাওঁ তাৰ পৰাই মই তোলৈ গাখীৰৰ পেকেট এটা আনিম দে। এখন নহয় এখন পামেই। আহিছে ৰুমাও, তই এইখিনিতে শুই থাক, মই গাড়ীখন মচি থৈ আহোঁ। শুনকচোন, আপোনাৰ গাড়ীখন মচিব লাগিছিল নেকি? অঁ, মচিব লাগিছিলে, কিন্তু কেঁচুৱাজনী কোন আৰু এনেকৈ মাজ ৰাস্তাতে পেলাই থৈ দিছা যে? কি ক'ম ছাৰ, সেইজনী মোৰ ভণ্টি। আজি 2 মাহৰ আগতে মা দেউতা দুইটা এক্সিডেণ্ট হ'ল আৰু আমি দুইটা নিথৰুৱা হ'লোঁ। আৰু আমাৰ খুৰাহঁতে আমাৰ পৰা গোটেই সা সম্পত্তি ঘৰ দুৱাৰ কাঢ়ি ল'লে আৰু আমাক ঘৰৰ পৰা উলিয়াই পঠিয়ালে। ইছৰাম, বৰ বেয়া কথা হৈছে দেই, তুমি তোমাৰ ভণ্টিজনীক লৈ আহাচোন তোৱা। ইছৰাম, ছোৱালীজনী এনেকৈ কান্দিছে, তুমি কোলাত লোৱা, কোলাত লোৱা। ভণ্টি, তই চিন্তা নকৰিবি, তোৰ ভোক লাগিছে মই জানো, কিন্তু আজি কোনেও গাড়ী চাফা কৰিবলৈ দিয়া নাই ছাৰ, কোনেও গাড়ী মচিবলৈ দিয়া নাই মোক। তাইক আজি এসপ্তাহ ধৰি একো এটা খুৱাব পৰা নাই, কাৰোবাক কিবা এটা খুজিলেও নিদিয়ে। তোৰ নামটো কিনো? মোৰ নামটো ৰবি আৰু মোৰ ভণ্টিৰ নাম ৰুমা। খুৰাহঁতে উলিয়াই দিয়াৰ পৰা এনেকৈ আমি ৰাস্তাই ৰাস্তাই ঘূৰি ফুৰিছোঁ, কিন্তু ক'তো একো কাম পোৱা নাই। তহঁতে চিন্তা নকৰিবি, তহঁতে মোৰ লগত যাবি, মোৰ ঘৰত কাম কৰিবি, তোৰ একো আপত্তি নাই নহয়? নাই নাই, মোৰ একো আপত্তি নাই, মোৰ ভাগ্যৰহে কথা আপোনাৰ নিচিনা ইমান সংস্কাৰী মানুহ এজনৰ ঘৰত। ভগৱানক বহুত বহুত ধন্যবাদ জনাইছোঁ, আজি ভগৱানে আপোনাকে মোৰ ওচৰলৈ পঠিয়াইছে চাগে। হ'ব দে, হ'ব দে, আহ গাড়ীত উঠি। ৰবি, আহ ভিতৰলৈ আহ। ইমান ডাঙৰ ঘৰ, মই ইমান ডাঙৰ ঘৰত কাম কৰিম? ৰবি, মোৰো দুজনী ছোৱালী আছে, সিহঁত দুজনীৰ মাত নাই, তই সিহঁত দুজনীকো চাব লাগিব, আৰু বেছি একো কৰিব নালাগে, ঘৰৰ সকলোবোৰ কাম কৰা মানুহ আছেই। ঠিক আছে ছাৰ, মই ভালদৰে ধ্যান ৰাখিম। গুড। আপুনি একো চিন্তা কৰিব নালাগে ছাৰ, মই নিজৰ ভণ্টিৰ নিচিনাকৈ সিহঁতৰ কেইজনীকো মৰম কৰিম। দেউতা। ৰবি, এইজনী মোৰ ডাঙৰ ছোৱালী সুস্মিতা, তাই বহুত কথাই বুজি পায়, মাত নোকোৱাৰে পৰা তাই গোটেই ঘৰখন চম্ভালি আহিছে। আৰু এইজনী মোৰ সৰু ছোৱালী চুমি, চুমিৰ মাত্ৰ 2 বছৰহে হৈছে। হ'ব ছাৰ, আজিৰ পৰা 3জনীয়ে মোৰ ভণ্টি, মই 3জনীকে ভালদৰে ধ্যান ৰাখিম। ৰবি, তোমাক লগ পাই বহুত ভাল লাগিল, তুমি যোৱা এতিয়া, তোমাৰ ৰুমত ধুনীয়াকৈ আৰাম কৰি লোৱাগৈ, আৰু তোমাৰ ভণ্টিকো লৈ যোৱা, তাতেই মই গাখীৰৰ ব্যৱস্থা কৰি দিম, ধুনীয়াকৈ খুৱাব পাৰিবা, লেক্টোজেনো আছে, আহা মই দেখাই দিওঁ। যা ৰবি। ৰবি, আজিৰ পৰা এইটোৱে তোমাৰ ৰুম। হ'ব সুস্মিতা, কিবা প্ৰয়োজন হ'লে মোক ক'বা। ঠিক আছে দিয়া, আৰু মই লেক্টোজেন আনি দিম ৰবা। আজিৰ পৰা তুমি আৰু মই ককাই ভনী হ'লোঁ, প্লিজ তুমি বুলি নক'বা, মানে তই বুলিয়ে ক'বা আৰু। ঠিক আছে, হ'ব তই ক'ম, তই অকণমান আৰাম কৰ, মই আহোঁ। ঠিক আছে দে। ভণ্টি, ভণ্টি, আজিৰ পৰা আমাৰ আৰু একো দুখ নহয়, চা ভগৱানে আমাক কিমান এটা ধুনীয়া ঘৰ দিছে, এই মানুহজন আমাৰ ওচৰলৈ ভগৱান হৈ আহিলে, আজিৰ পৰা মই তোৰ লগতে আৰু 2জনী ভণ্টি পালোঁ, তই একো কষ্ট নাপাওঁ আৰু ভণ্টি। এনেকৈ চাওঁতে চাওঁতে ৰুমাই 6 বছৰত পৰি দিলে। ৰবিয়ে মালিকৰ পৰা যিখিনি পইচা পায় গোটেইখিনি পইচা ভনীয়েকৰ কাৰণে জমা কৰে। ভণ্টি, সোনকালে বল, স্কুলত এডমিশ্যন দিব লাগে নহয়। বল দাদা। ইফালে মালিকৰ জীয়েক চুমি আৰু সুস্মিতাও ডাঙৰ হ'ল। চুমিৰ বয়স হৈছে 7 বছৰ আৰু সুস্মিতাৰ বয়স হৈছে 20 বছৰ। দেখি চাবা, মোৰ দেউতাৰ টকাৰে কিমান এনজয় কৰি আছে ইহঁতে, যাৰ ওচৰত খাবলৈ পিন্ধিবলৈ একো নাছে, সিহঁতৰ এতিয়া আমাৰ নিচিনা সকলোবোৰ হ'ল। তুমি কথাটো নটিচ কৰিছানে বা? হেই এজনী, সেইটো কথা হ'লনে? সেইটো জানো তোৰো ককাৰে নহয়, সৰুৰে পৰা পাইছ, কিনো কথা কৈ থাক তই, সি আৰু ৰুমা আমাৰ নিজৰ দাদা ভণ্টি নহয়, তই তেনেকৈ ভাবিব পাৰ ভণ্টি, কিন্তু মই নাভাবোঁ।
মই রবি আর রুমাক নিজের ককায় ভন্টি বলে ভাবো। সুস্মিতার ভনীয়েক সুমি এজনী বহুত অহংকারী ছোৱালী আছিল। রবি আর রুমাক তাই বহুত হিংসা করেছিল। সেইবিলাক বাদ দিয়া বা, আজি মোক এজোর নতুন কাপড় লৈ দিয়া না। মোর বেস্ট ফ্রেন্ডর বার্থডে হয়, গতিকে মোক নিউ ড্রেস এজোর লাগে। তই যে আর নহয়, তোর ইমানবিলাক কাপড় আছে, তারপর এজোর পিন্ধিলেও তো হয়। এনে ফালতুকে পয়সাবিলাক কিয় খরচ করে থাকিব লাগে বাৰু? বা তুমিও নহয়, তুমি তো বুঝে পাব লাগে ন, সেইকেইজোর ড্রেস মই আগতে পিন্ধা। মই এবার পিন্ধা ড্রেস নেক্সট টাইম নিপিন্ধু। তুমি মোক যে দিবলৈ বিচাৰা নাই, তোমাৰ হাতত এখন বহুত বিলাক পয়সা আছে, নহলে নে কিয় তুমি মোক কিনি নিদিয়া কোৱাচোন? মই কৈছো নহয়, তুমি মোক লৈ দিবই লাগিব, লৈ দিবই লাগিব। হ'ব দে, লৈ দিম। তই জেদ কৰিলে আৰু না বুলি ক'ব পাৰো নে? ইমান জেদ্দি হ'ব নালাগে নহয়, যি লাগে বুলি কৈ তাকে পায় নেকি কচোন? ৰুমাক দেখিছ কেনেকুৱা? যি আনি দিয়ে তাতে তাই সন্তুষ্ট থাকে। হ'ব দিয়া বা, ৰুমাৰ কথা মোৰ আগত কোৱাতকৈ মই ইয়াৰ পৰা যাওঁ। খালি ৰুমা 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 কৈ থাকা, দেউতাই অনবৰতে ৰুমাই কৈ থাকে। হ'ব দিয়া। ভণ্টি, তইনো বাৰু কিয় ফুল বুজ কচোন? মোকে দেউতা বুলি মাতে, তেনেকুৱা ছত্ৰত যদি তাইক এইবিলাক কথা কৈ থাকে তাই জানো ভাল লাগিব। তাকে মই কিমান বুজাবলৈ চেষ্টা কৰিছো, তাই নুবুজে দেউতা। অনবৰতে মোৰ তাইৰ কথাই চিন্তা আহি থাকে। সেইকাৰণেতো মই তাইৰ বিয়াখন আগতীয়াকৈ পাতিব বিচাৰিছো। শহুৰেকৰ ঘৰত গ'লে এইবিলাক এনেই ঠিক হৈ যাব। ঠিক আছে দেউতা, তুমি যি ভাল দেখা তাকে কৰা। ঠিক আছে দে, মই বিয়াৰ কথা পাতিম। সুমি, তুমি মোৰ কিতাপখনত কিয় পানী পেলাই দিলা কোৱাচোন? মই এতিয়া কেনেকৈ পঢ়িম? তই এতিয়া পঢ়িব নোৱাৰ, তই মোতকৈ বেছি বেছি মার্কস পাও নহয়, এতিয়া পঢ়ি দেখুৱা। সুমি, ৰুমা, তুমি এতিয়া ডাঙৰ হৈছা, তুমি কথাবোৰ বুজিব পৰা হৈছা, কিয় এনেকৈ কাজিয়া কৰি থাকা? সুমি, তই ৰুমাক কিয় অশান্তি কৰি থাকিব লাগে কচোন? অ বা, তাই নালাগে আকৌ, মহে লাগি থাকো তাইৰ লগত। তাইৰ লগত কাজিয়া কৰাৰ বাহিৰে মোৰ আৰু জানো বেলেগ কাম আছে। দাদা, সুমিয়ে মোৰ কিতাপবোৰত পানী পেলাই দিলে আৰু গোটেই কিতাপবোৰ নষ্ট হৈ গ'ল, সেইকাৰণে মোৰ অলপ খং উঠিছিলে দাদা। যি হ'ল ভালেই হ'ল, তোৰ কাৰণে মই অনবৰতে গালি খাই থাকিব লাগে। ৰুমা, তই এটা কথা মনত ৰাখিবি, তই মোৰ ঘৰত থাক, মই তোৰ ঘৰত নহয়। মোৰ ঘৰতে কাৰোবাৰ কাৰণে মই কথা শুনিব লাগে ডেইলি। সুমি, এয়া কেনেকুৱা কথা কৈছ তই? তই ৰহ, মই দেউতাৰ আগত কৈ তোক দি আছো, তোৰ বহুত বাঢ়ি গৈছে ন, তোক কিমান কৈছো, ৰুমা আৰু দাদাৰক একো নকবি, আৰু এইকেইদিন অকণমান ভালদৰে থাকচোন, দুদিন পাছতে তোৰ বিয়া। দেউতাই মোৰ তোৰ বিয়াৰ কথা কৈছে, এতিয়াহে বুজিলোঁ দেউতাই যি ভাবিছে সঁচাই ভাবিছে। দাদা, তই মোক কলেজত থৈ আহিবি বল। ঠিক আছে বল। তই সিহঁতক কিয় তেনেকৈ কৱ কচোন? ৰুমাই আজিলে নাজানে তাইৰ মাক বাপেক কোন, সেইকাৰণে দেউতাকো তাই দেউতা বুলিয়েই মাতে, আৰু দেউতায়ো কিজানি তাইক নিজৰ ছোৱালী বুলিয়েই ভাবি লৈছে। দেউতাৰ কাৰণে সকলোবোৰ হৈছে, মাক বাপেক নোহোৱা ৰাস্তাত অনাই বনাই ঘূৰি ফুৰা ল'ৰা ছোৱালীকেইটাক তুলি আনি ডাঙৰ দীঘল কৰিলে, দেউতাইনো কি বেয়া কাম কৰিলে কচোন? সিহঁতক তেনেকৈ ক'লে বেয়া পায় নহয়, নক'বি তেনেকৈ। আৰু বিয়াৰ কথা কৈছোঁ বা, মই এতিয়া বিয়া চিয়া নহওঁ দেই, ইমান সোনকালে বিয়া হৈ শহুৰৰ ঘৰৰ আদেশ মতে অমুকটো কৰ তমুকটো কৰ মই নোৱাৰিলে কৰিব, সেইকাৰণে মই লাইফটো এনজয় কৰিব বিচাৰোঁ। এতিয়া বিয়া হৈ মই জীৱনটো কাৰোবাৰ হাতত সপি দিব নোৱাৰোঁ। মই যে বিয়া চিয়া একো নহওঁ তুমি দেউতাৰ আগত কৈ দিবা। সুমি কেতিয়াও সলনি নহয় চাগে। মই পাহৰি গৈছিলো, মোৰ ভনীজনীৰো যে বিয়াৰ বয়স হৈ গৈছে, মই তাইলৈও ভাল ল'ৰা এটা চাব লাগিব যোনে তাইক বহুত মৰম দিব পাৰে আৰু তাইক যাতে গোটেই জীৱনটো ভালদৰে ৰখাব পাৰে, ভাল ল'ৰা এটা মই চাবই লাগিব। চাওঁতে চাওঁতে চহৰৰ এজন প্ৰফেচাৰৰ লগত ৰুমাৰ বিয়া ঠিক কৰিলে। দাদা, ৰুমাক মোৰ পচন্দ হৈছে, বিয়াখন ফাইনেল বুলিয়েই ধৰক আৰু। আৰু ভণ্টি, তোৰ তোৰ কথা বুজি পালো দে, তোৰ মানে পছন্দ হৈছে। হা, ৰুমাক চাবলৈ হোৱা ল'ৰাটো ইমান ধুনীয়া, ময়ো বিয়া হ'ম, মোক চাই দিয়া ল'ৰাটো ৰুমাক চোৱা ল'ৰাটোতকৈ ভাল হ'ব লাগিব, বহুত ধনী ঘৰলৈ মই বিয়া হ'ম, মই বাক ক'বগৈ লাগিব। তথাপি যে ৰুমা এজনীৰ বিয়াখন ঠিক হ'ল, সুমিৰ বা কেতিয়া হয়, বিশেষকৈ মই তাইকহে যাবলৈ কৈ আছিলোঁ।
কারণ তাই বহুত জেদি। এখন ঘরের কিজনী তাইর স্বভাবটা ভালই হয়। দেউতা ডাঙরাই কচুন কি হল? দেউতা সুমি বিয়ার বাবে মাতি হইছে। কি হসানে? ও হসা দেউতা, তাই মোক আজি নিজে কইছে আর তোমাক এটা ভাল লড়া চাবলে কইছে। ঠিক আছে বারু, মই লড়া চাও। অনিলে তো মোক কয়ে আছিল এটা লড়ার কথা, লড়াটো ভাল বিজনেসম্যান, সেইটোকে করব লাগিব। বিয়া হলেও সুমির বিয়াখন আগতে হব, তারপরে রুমার বিয়াখন হব, কারণ রুমা একেবারে সরু। ও দেউতা, প্রথমতে তো তোর বিয়াই হব লাগে, কিন্তু তাইর স্বভাবের কারণে তাইক মই আগতীয়াক বিয়া করাব বিচারিছো। কিন্তু রুমার কারণে যেটা ককায়েকে লড়া চালে তেতিয়া তাইরও বিয়া হব মন গল, তারপরে মই তোর বিয়াখনও পাতি দিম, চিন্তা নকরিবি তই। হব দেউতা। বহুত বিলাক বজাৰ কৰিলো দেই, বহুত গিফট আনিলো, ৰুমাইনো কি পাইছে সকলোবিলাক ময়ে পাইছো, তইনো ক'ৰ পৰা ল'বি ভিখাৰী যে। ভণ্টি, মই তোৰ কাৰণে এইখিনিয়ে কৰিব পাৰিলো, তোক দিবলৈ মোৰ হাতত আৰু একো নাই। তই যিমানখিনি দিছ সেইখিনি মোৰ কাৰণে যথেষ্ট দাদা, সৰুৰে পৰা তই মোক কেনেকৈ ডাঙৰ দীঘল কৰিছ সেইটো জানো মই নাজানো। তই মোক একো নিদিয়া হ'লেও মই ঘৰত পিন্ধা কাপোৰকে পিন্ধি গ'লোহেঁতেন, তথাপিও মোৰ দাদাৰ চকুত চকু পানী চাব নোৱাৰো, মোক আৰু একো নালাগে দাদা। মাজনী অ সুমি, তই ভালদৰে থাকিবি। হ'ব দেউতা, মোৰ একো দুখ নহয়, কাৰণ মই মোৰ মনে বিচৰা মতে পাইছো। দেউতা আপোনালোকে চিন্তা নকৰিব, সুমি আমাৰ তাত একো কষ্ট নাপায়। যা তোৰ এটাই দাদা, তাক সেৱা এটা কৰ কৈ। কি কথা কৈছা, সি মোৰ দাদা হয় নেকি? মোৰ এখন এজনীহে বা, সুস্মিতা বাহে মোৰ নিজৰ বা। ইমান দুখীয়া মানুহৰ ল'ৰা ছোৱালীবোৰ মোৰ ককায়েকনি হবই নোৱাৰে। তই বিয়াৰ দিনাখন ইয়াক কি কথা কৈছ? কোনে কৈছে হা সিহঁত দুটা যে আমাৰ ল'ৰা ছোৱালী নহয়? কিয়, মই দেখোন সৰুৰে পৰা দেখি আহিছো তুমি সিহঁতক পাতৰ পৰা উঠাই লৈ আহিছা। আৰু শুনা, মই তোমাক এটা কথা কৈ থৈ দিলো, তুমি মোৰ কাৰণে যিমানখিনি খৰচ কৰিছা তুমি কিন্তু ৰুমাৰ কাৰণে অকণমানো কৰিব নোৱাৰা, কাৰণ ৰুমা তোমাৰ ছোৱালী নহয়। সেইটো মোৰ কথা, মই কাৰোবাক দিওঁ নিদিওঁ, মইহে ইনকাম কৰিছো, এনেকুৱা লাগে যেন তই মোৰ ছোৱালীয়ে নহয়। ভণ্টি, আজি যেনেদৰে তোৰ বিয়া তেনেকৈ কাইলৈও ৰুমাৰ বিয়া, এইখিনি সময়তে তোৰ এনেকৈ ক'বলৈ মন গৈছেনে? তইনো কিয় ইমান অবুজন কচোন, যিজন ককায়ক তই তেনেকৈ কৈছ সেইজন ককায়ে বিয়াখনৰ কাৰণে কিমান কষ্ট কৰিছে তই এবাৰ দেখিছনে? হ'ব, মই এইবোৰ শুনি থাকিবলৈ ধৈৰ্য নাই। অভিষেক বলা। ৰুমা, ৰবি, তাৰে কথাত তহঁতি অকণমানো বেয়া নাপাবি, তহঁতক মই কেতিয়াও আনৰ বুলি ভবাই নাই, তাই কিয় জানো তহঁতক এনেকুৱা ব্যৱহাৰ কৰে? হ'ব দেউতা, আমি বেয়া পোৱা নাই, কাৰণ তাই যিমান যি ক'লেও বা আৰু তুমিতো আমাক বহুত ভাল পোৱা ন? তহঁতক মই বহুত ভাল পাওঁ, তাই কথা ক'লে ইখন কাণেৰে শুনি সিখন কাণেৰে উলিয়াই দিবি, ৰবি শুনিছ নহয়, আৰু তই কেতিয়াও তাইৰ কথা শুনি আনৰ বুলি নাভাবিবি। মই সদায় ভাবি আহিছো যে মোৰ তিনিজনী ছোৱালী এটাই ল'ৰা, আৰু তোক মই কৈ আছো তই মোক ছাৰ বুলি কিয় মাতক, দেউতা বুলি কবি। দেউতা হ'ব দে, নাকান্দিবি, তিনিওজনী বাই ভনীকে তই বৰ মৰমেৰে ৰাখিবি, একেখন ৰভাৰ তলিতে কাইলৈ আকৌ ৰুমাৰ বিয়া, ব'ল আমি আকৌ তাইৰ কাৰণে যা যোগাৰ কৰোঁগৈ। ব'লা দেউতা। ৰুমা, মোৰ বিয়াখন কিন্তু ধুনীয়াকৈ হৈ গ'ল, কিন্তু কালিলৈ তোৰ বিয়া মই ভালদৰে হ'বলৈ নিদিওঁ, কাৰণ দৰা ঘৰৰ পৰা দিয়া কাপোৰ কেইযোৰ মই কাটি টুকুৰা টুকুৰ কৰি দিম, আৰু তোৰ কাপোৰবোৰ কাটি টুকুৰা টুকুৰ হৈ থাকিলে তই কেনেকৈ পিন্ধিবি? মোৰ দেউতাৰ সা সম্পত্তিবোৰ আজৰি নিবলৈ আহে, কাপোৰ এযোৰ বা ক'ত থলে? কেনে মজা, মেইন ছেটযোৰে মই শেষ কৰি পেলালো, এতিয়া তই কেনেকৈ পিন্ধিবি? তই সকলোৰে আগত লাজত পৰিব লাগিব। মই সোনকালে যাওঁ, নহ'লে আকৌ কোনোবাই দেখিলে কথাটো বেয়া হ'ব। মোৰ আজি পেটটো দেখোন বৰকৈ বিষাই আছে, কি হৈছেনো? এনেই হয় আৰু, গেছ চেছ হৈছে চাগে। মই সোনকালে যাওঁ, নহ'লে ধৰা পৰিলে মই বৰ কথা শুনিব লাগিব। মোৰ কাপোৰযোৰ এয়া কি হ'ল, এন্দুৰে কুটাৰ দৰে গোটেই কাপোৰযোৰ শেষ হৈ গৈছে দেখোন, কোনে কৰিলে এনেকুৱা মোৰ কাপোৰযোৰ, মই কি পিন্ধিম এতিয়া? ভণ্টি, তই কিয় কান্দিছ? দাদা চাচোন, মোৰ কাপোৰযোৰ সেইদৰে কুটাৰ দৰে হৈ আছে, মই এতিয়া কি পিন্ধিম? তই নাকান্দিবি ভণ্টি,
তই মোৰ পৰি নহয় জানো? হয় দাদা। তেতিয়াহ'লে মই তোক যি দিওঁ তাকে পিন্ধিবি। মোৰ বিশ্বাস আছে মই যি দিওঁ তই সেইটো পিন্ধিলে তোক অফিচৰ যেন লাগিব। মই যে তোক দিছিলোঁ শাড়ীখন সেইখনকে তই পিন্ধি ল'বি দে। হ'ব দাদা। নাকান্দিবি, আজি কান্দিব নাপায় নহয়। দাদা, আজি পৰা তোক মই এৰি থৈ যাবগৈ লাগিব। দাদা, মোক এইযোৰ কাপোৰে ভাল লাগিছেনে? ভাল লাগিছে ভণ্টি, তোক বৰ ধুনীয়া লাগিছে। ইজনী আকৌ এইযোৰ কাপোৰ ক'ৰ পৰা পালে? ভণ্টি, তই একো কথা ধৰি নাথাকিবি, আমাক বেয়া নাপাবি, যা। মই একো কথা ধৰি থকা নাই বা। তহঁতে ভালদৰে থাকিবি। চুমি, মই যদি কিবা কথাত তোক গালি পাৰিছিলোঁ মোক ক্ষমা কৰি দিবি। যা মাজনী, কিবা যদি বস্তুৰ প্ৰয়োজন হয় মোক তই ফোন কৰি দিবি। ৰুমা, আহা। ব'লা, দেউতা মোক আশীৰ্বাদ কৰিব, মই যদি নতুন ঘৰখন ভালদৰে আঁকোৱালি ল'ব পাৰোঁ। দাদা, তয়ো মোক আশীৰ্বাদ দিবি। মাজনী, মোৰ আশীৰ্বাদ তোৰ লগত সদায় আছে। মোৰ বিশ্বাস আছে তই যে কাৰোৰ পৰাই অপ্ৰিয় নহ, কাৰণ তই বৰ ভাল ছোৱালী। অ ভণ্টি, মোৰো বিশ্বাস আছে তই বহুত ভাল। তই এইখন ঘৰক যেনেকৈ ভাল পাও তই সেইখন ঘৰকো নিজৰ বুলি ভাবিব পাৰিবি। সঁচাকৈ দাদা। আৰু দেউতা, তোমাক বহুত বহুত ধন্যবাদ। তুমি নোহোৱা হ'লে মই চাগে আজি এই দিন কেতিয়াও দেখা নাপালোঁ হয়। আৰু ৰূপমৰ দৰে ইমান ভাল ল'ৰা এটাক মই কেতিয়াও হাজবেণ্ড হিচাপে নাপালোঁ হয়। যা ভণ্টি, যা। কল আৰু এইযোৰ কাপোৰ ৰুমাই ক'ৰ পৰা পালে? আগৰ যদি এখন ফটা আছিলে। চুমি, ৰুমাৰ কাপোৰযোৰ ফটা বুলি মই নাজানো, তই কেনেকৈ জানিলি? অ ভণ্টি, মইতো কাৰো আগতে কোৱা নাই। তাই মোক কৈছিলে অ। সঁচানে? অ, তাই কৈছিলে। হ'ব দে, মোৰ বান্ধৱীজনীৰ ঘৰলৈ যোৱাৰ কাম এটা আছিলে, মই তাৰ পৰা আহোঁ। ঠিক আছে, যা। ডক্টৰ আংকুলে বা মোক কিয় মাতি পঠিয়াইছে? মোৰ দেখোন ভয়হে লাগিছে, কি হৈছে বা মোৰ? সকলোকে লুকুৱাই পেলাই মনে মনে আহিছোঁ, কিবা ৰিজাল্ট ওলাই। এইজনী দেখোন চুমি, তাই ক'ত গৈছে? নাই, ময়ো পিছা কৰিব লাগিব। তাই যি দুই তিনিদিন ধৰি মনটো মাৰি আছে, কিবা এটা হৈছে তাইৰ। চুমি, তুমি আহিলা, ভালেই কৰিলা। কি হৈছে ডক্টৰ, মোক কেনেকৈ ইমান আৰ্জেণ্টলি মাতি পঠিয়ালে যে? ঘৰত এটা অনুষ্ঠান আছে, মই সেইটো এৰি গুচি আহিছোঁ। মিছেছ চুমি, তোমাক কথাটো ক'বলৈ পাই মই বৰ দুঃখিত। মানে তুমি অলপ ভালদৰে থাকিবা। মই ভালদৰে থাকিব লাগে মানে ডক্টৰ, কি হৈছে কওক না ডক্টৰ, কি হৈছে মোৰ? তোমাৰ এটা কিডনি বেয়া হৈ গৈছে। কি? কিয়? আৰু তোমাৰ বেছি দিন হোৱা নাই ন, মোৰ পেট বিষাওঁতে মই আহিছোঁ। তুমি বহুত দিনৰ পৰা ভুগি আছিলা, তুমি নটিছহে কৰা নাছিলা হ'বলা। এমাহৰ ভিতৰতে যদি এটা কিডনি তোমাক কোনোবাই ডনেট কৰিব বিচাৰে তেতিয়াহ'লে তুমি সুস্থ হৈ থাকিবা, আৰু যদি দিব নোৱাৰে তেতিয়াহ'লে তোমাৰ এটা কিডনি আমি অপাৰেশ্যন কৰি উলিয়াই দিব লাগিব। কি হৈ গ'ল ডক্টৰ, ইমান সৰুতে মই ইমান ডাঙৰত কিয় ভুগিব লগা হৈছে? তুমি নাকান্দিবা, তুমি এতিয়া ষ্ট্ৰং হ'ব লাগিব। তুমি নিজে ষ্ট্ৰং হ'লেহে বেমাৰৰ লগত যুঁজিব পাৰিবা। তুমি এতিয়া ঘৰলৈ যোৱা, ঘৰৰ মানুহে কি কয় সুধি চাবা। কিডনি যদি কোনোবাই দিব পাৰে তেতিয়াহ'লে, আৰু যদি নোৱাৰে তেতিয়াহ'লে আমি বাৰু চাওঁচোন ক'ৰবাৰ পৰা মেনেজ কৰিব পাৰোঁ নেকি। হ'ব দিয়ক ছাৰ, মই আহোঁ। অঁ যোৱা, ৰিপৰ্টখিনি নাৰ্ছৰ পৰা লৈ যাবা। ঠিক আছে। ছাৰ, তুমি তুমি কোন হয়? মই মানে এইমাত্ৰ যে গৈছে ছোৱালীজনী তাইৰ ককায়েক। তোমাৰ ড্ৰেছ পাতিটো তেনেকুৱা লগা নাই। বাইদেউৱে কি কথা এটা আহিছে কোৱাচোন। ছাৰ, তাই আপোনাৰ ওচৰলৈ কিয় আহিছিল নো? চুমিয়ে নেকি? হয় চুমিয়ে, চুমি মোৰ ভণ্টি ডক্টৰ, তাই কিবা হৈছে নেকি? মানে তাইৰ এটা কিডনি বেয়া হৈ গৈছে। কি? তাইৰ বিয়া হোৱা আজি এসপ্তাহো হোৱা নাই, তাইৰ এনেকুৱা এটা বেমাৰ বুলি শুনিলে সিহঁতৰ শহুৰৰ ঘৰত বা তাই কি বুলি হাঁহে। নাই নাই, মই কিবা এটা কৰিব লাগিব। আমি তাইক সোনকালে অপাৰেশ্যন কৰিব লাগিব, যিমান সোনকালে অপাৰেশ্যন কৰিব পাৰোঁ সিমানেই ভাল হ'ব। তাইৰ এটা কিডনি সম্পূৰ্ণকৈ উলিয়াই দিব লাগিব,
যদি অপারেশন করা না যায় তাহলে কিন্তু অতি সোনকালে আনটো কিডনিও বেয়া হয়ে যাব। গতিকে তোমালে যিমান পারা সোনকালে তাইক ভাল চিকিৎসা করবা আর অপারেশন তো করবলে কলে আমি তাইক কালিলে মাতি দিম। ডক্টর শুনকসন, মানে আপনার একটা কথা কো, আপনার মানে সাহায্য করছো। কি কথা কোয়া? আপনি তাইক কালিলে মাতি দিয়ক অপারেশন করবলে। কি কথা কইসা? কিডনি তো যোগাড় হওয়া নাই। আপনি কিডনির কথা চিন্তা নকরিব, মানে সম্পূর্ণ সুস্থ। মোর এটা কিডনি মোর পন্থীজনীক দি দিয়ক। কি, তুমি তোমার কিডনি তোমার ভন্টিক দিব বিচারিছা? কিন্তু তুমি গম পাইছানে এটা কিডনি দিয়ার পাছত তুমি যে আগরদরে সুস্থ হয়ে নাথাকিবা, মানে আগরদরে গাত বলশক্তি নোপা। হব ডক্টর, মই বাকি থাকা দিনকেইটা সিহঁতর নামতে উচর্গা করব বিচারিছো। মোর এনেও বিয়া পতার মন নাই, যিকেইটা দিন জিয়াই থাকিম মই এনেকৈ কষ্ট করে যাম। আর মই কাকো গমেই পাব নিদিও মোর যে কিডনিটো কাটি মোর ভন্টিক লগাই দিয়া হয়েছে, সেইদিনাখনে এক্সিডেন্ট হওয়া বলে কম মই। আপনি প্লিজ নকব তাইর আগত, তাইর আগত কলে তাই কিজানী অপারেশনে নকরিব। ঠিক আছে দিয়া বাৰু, তুমি কিন্তু বহুত মহান, তোমার দরে ককা এটা পাবলে প্রতিগী ভনীয়েকরে ভাগ্য লাগিব। হব দিয়ক ডক্টর, আপনি তাই সোনকালে ফোন করে দিয়ক। ঠিক আছে। তুমি এনেকৈ কিয় চিন্তা করে আসা কোয়াচন চুমি? ডক্টরে ম্যানেজ করিম বলে কইছে নহয়, তুমি এনেই টেনশন লৈ থাকা। মোর দেখুন বড় ভয় লাগিছে, অহংকার করা ফল দিছে ভগবানে। সরুরে পড়ায় রুমা আর দাদাক মানে নিজের বলে ভাবিবই নিল, সিহতর মানে বড় অন্যায় করল। দুখিয়া বলে মানে সিহতক কিমান যে কথা শুনালো। সেইটো তুমি বেয়া করেছা, তোমার দেউতায় সরুতে সিহতক রাস্তাত লগ পাই ঘরলে লয় আসে, যার কোনো মাক বাপেক নাই, যার কোনো ঠিকনাই নাছিল, দেউতায় আনি সিহতক তোমালোকর ঘরত রাখিছিল। দাদাই তোমার কারণে কমখন কষ্ট করেছানে, তুমি দেখিছানে নাই বিয়াখনতে কিমান দৌড়াদৌড়ি করে ফুড়িছে। মই তো অকণমান সময় লগ পাই গম পালো, বাকি তুমি জানা আৰু। হয় দিয়া, ফোন এটা আহিছে। হ্যালো, সুমি। হয়, মই যে তোমাক কালি ফোন করিম বলে কৈছিলো। হয়, তোমার কিডনি পাই গৈছো, কোনোবাই ডোনেট কৰিছে, তুমি কালিলৈ আহি অপারেশনটো কৰি যাবা। কি, কোনোবাই ডোনেট কৰিছে? কোন? সেইটো মই টাইম আহিলে কম, তুমি আহা ধুনীয়াকৈ অপারেশনটো কৰি লোৱা, দশটাত আহিবা, বাহিৰৰ পৰা দুজন ডক্টৰ আহিব। হ'ব দিয়ক ছাৰ। অভিষেক, মোৰ বোলে কিডনিৰ ব্যৱস্থা হৈ গৈছে। সঁচা? মই জানো কোৱা নাছিলো ছাৰে কিবা ব্যৱস্থা কৰিব বুলি, তুমি এনেই কান্দি আছিলা আকৌ। কালিলৈ দশটাত যাব দিছে, বাহিৰৰ পৰা দুজন ডক্টৰ আহিব বোলে অপাৰেশ্যন কৰিবৰ কাৰণে। ঠিক আছে দিয়া, এতিয়া তুমি অকণমান আৰাম কৰা, একো কথা চিন্তা কৰি নাথাকিবা। ঠিক আছে। সুস্মিতা বা, সুমিনো আমাক এনেকৈ কিয় মাতি পঠিয়েছে? মই তাইক বাৰে বাৰে সুধিলো, কলে তই আহি যাচোন পিছত কম মই, আৰু আগতেতো তাই এনেকৈ কেতিয়াও ফোন নকৰে। তাই বোলে কিবা অপাৰেশ্যন হোৱা বুলি শুনিছো, কিডনিৰ অপাৰেশ্যন হৈছে বোলে। আহিলে সুমি? সুমি আহিলা? আহিলো দে ৰুমা, ভালে হ'ল, তাতেও আহিলি ময়ো আহিলো। দাদাৰ বোলে বৰ বেয়াকৈ এক্সিডেণ্ট হ'ল। দাদা, তোৰ কেতিয়া এক্সিডেণ্ট হ'ল? তই সকলোকে মিছা কিয় মাতিছ দাদা? তই মোক এবাৰ কিয় নুসুধিলি? তই মোৰ এটা কিডনি কিয় দিব লগা হ'ল? কিডনি দিছে দাদাই? ৰুমা, ডক্টৰক ক'বলৈ মানা কৰিছে, কিজানি মই মানা কৰি দিওঁ বুলি, আৰু নিজৰ কিডনি এটা মোক দি দিছে, সেইকাৰণেতো উঠিব পৰা নাই, অপাৰেশ্যন হৈছে যে। কি কথা কৈছ তই, মই তোক একো দিয়া নাই, মোৰ এক্সিডেণ্ট হৈছে। তই আৰু কিমান মিছা মাতিবি দাদা, মোক ডক্টৰে সকলোবিলাক সঁচা কথা কৈছে। অ দাদা, আপুনি যিখিনি কৰিলে বেলেগ কোনেও কৰিব নোৱাৰিলেহেঁতেন। আপুনি সুমিৰ নিজৰ দাদা নহয়, সেয়া মই সুমিৰ মুখেৰে গম পাইছোঁ। নিজৰ দাদা নহ'লেও আপুনি সুমিৰ কাৰণে যিখিনি কৰিছে বহুত কৰিছে দাদা, তাৰ কাৰণে আপোনাক অশেষ ধন্যবাদ জনাইছোঁ। দাদা, ইমান দিনে মই তোক চিনি নাপালোঁ, তোক মই কেতিয়াও নিজৰ বুলি পৰিচয় দিয়া নাছিলোঁ, কিন্তু আজি তয়ে মোক বচালি,
দাদা, তোক বহুত বহুত ধন্যবাদ। কি রবি, তই সুমির কারণে ইমানখানি করিলি? তই তোর এটা কিডনি দিয়ে দিলি? দেউতা, আপনার তো মানে কি ফাঁকি দিম? ও, মানে ভন্টিক এটা কিডনি দান করেছো, কারণ তাইনো কি বয়স হয়েছে। মোর কথা বাদ দিও আর দেউতা, মোর ভন্টিজনীর এনেকা অবস্থা মানে চকুর আগত চাই থাকি নো। তই চিন্তা নকরবি রবি, মানে তোক বিদেশত লই গিয়ে হলেও আনি তার কিডনির ব্যবস্থা করে দিম। সুমি, মই তোক আগরপর কয়ে আছিল নয়, দেখিলি এটা? হব দে ভন্টি, মই তোক বেয়া পাই থকা নাই। তই মোক নিজৰ ভন্টি বুলি ভাবি লব পাৰিবি নে? কি কথা কৈছ, তোক মই নিজৰ ভন্টি বুলি নভবাকে ইমানখিনি কৰিলো। আজিৰ পৰা তই ক মোৰ এজনী নহয়, মোৰ তিনিজনী ভন্টি। মইতো অন্তৰতে এইবুলিয়ে ভাবো, এই দুখীয়া ককায়েকৰ তিনিজনী বাই ভনী। ৰবি, তই সঁচাকৈ বৰ ভাল। সঁচাকৈ দাদা, তই বহুত ভাল। হব দে, এতিয়া তহঁতে কন্দা কটা কৰি থাকিব নালাগে। যা, গোটেই কেইজনীয়ে মিলি মোৰ কাৰণে কিবা এটা বনা গৈছোন, মোৰ কিবা এটা খাব মন গৈছে। হব, আজি দাদাক মোৰ হাতেৰে বনাই খুৱাম। হব দাদা। অ যা।